বহুত ভাল লাগিছে এক অনবদ্য অভিনয় আছৰ নাটকৰ ভিতৰত উৎকৃষ্ট নাটক এখন চাবলৈ আমি পাইছো একো লাভ নাই ফুলন হয় তাই ফুলন এই চলা জুক ফিরে গতি হয় তাই ইউ উইল নো দ্যাট আই এম গন ইউ ক্যান হিয়ার দ্য হুইসল ব্লো ভাল লাগিছে বহুত নাটক চালো নাটক বেস্ট নাম্বার 1 পজিশন মাধুৰী মোৰ নাম তুই মার বানিছ হপানি এইখন ফুলনৰ চোতাল হয় ইয়াৰ চেলা পিলাটি কুকুৰাও ভুগিবলৈ লাজ কৰে কত মোৰ মা কত মোৰ মা কত মোৰ মা সামাজিক নাট ৰাছৰ যিটো ঘটনা হৈ থাকে প্ৰস্তুতি পৰাশৰ য'ত থাকে মানে সদ্যহতে মিছ কৰিব নোৱাৰো আবাহন খুবেই ধুনীয়া মাধুৰী মোৰ নাম প্ৰস্তুতি পৰাশৰ খুব পাৰফেক্ট লাইফ পাৰ্টনাৰ কৰিলো বেইডালক তোতকে হেণ্ডচাম হয় এইডাল